প্ৰথমতে সকলোকে মই নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগত বনাবলৈ লৈছোঁ ৰহৰ দাইল। এই ৰহৰ দাইল খাবলৈ খুব ভাল লগা হয় আৰু বনাবলৈ খুবেই সহজ। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাব আৰু যদি ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক আৰু শ্বেয়াৰো কৰিব আৰু কমেণ্ট কৰিব কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। আহক তেতিয়াহ'লে এই ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰহৰ দাইল বনাবৰ কাৰণে আমাক লাগিব ৰহৰ দাইল। এয়া মই এবাটি ৰহৰ দাইল লৈছোঁ। দাইলখিনি মই আগতীয়াকৈ 1 ঘণ্টামান তিয়াই ৰাখিছিলোঁ, তাৰ পাছত মই ভালদৰে ধুই লৈছোঁ। আৰু মই লৈছোঁ এয়া এটা বিলাহী লৈছোঁ, কেইটামান নহৰু লৈছোঁ, এটুকুৰা আদা লৈছোঁ, এয়া কেঁচা জলকীয়া লৈছোঁ, এটা পিঁয়াজ লৈছোঁ আৰু মছলাৰ কাৰণে মই লৈছোঁ এয়া হিং অকণমান লাগিব, হিং লৈছোঁ, এয়া কাশ্মীৰী লাল মিৰ্চ, এয়া ধনিয়া গুড়ি, এয়া নিমখ লৈছোঁ, এয়া অকণমান চেনি লৈছোঁ, এয়া হালধি। তেতিয়াহ'লে আহকচোন ৰহৰ দাইলৰ এই ৰেচিপিটো আমি বনাবলৈ আৰম্ভ কৰোঁ। এতিয়া মই এটা প্ৰেছাৰ কুকাৰ লৈ লৈছোঁ, তাত মই দাইলখিনি দি দিম। আৰু মই ইয়াত হালধি দি দিছোঁ 1 চামুচ আৰু নিমখো দি দিছোঁ 1 চামুচ। যিহেতুকে মই দাইল এবাটি লৈছিলোঁ সেইকাৰণে মই এগিলাচ পানী দিম। বেছি পানী নিদিব, বেছি পানী দিলে দাইলখিনি বেছি পনীয়া হৈ পৰিব। দাইলখিনি এটা হুইচেল দি সিজাই ল'ব। এতিয়া এটা মিক্সি জাৰ লৈ তাত মই বিলাহী, পিঁয়াজ, আদা, নহৰু আৰু জলকীয়াৰ এটা মিশ্ৰণ বনাই ল'ম। পেষ্টটো বনাবৰ কাৰণে মই ইয়াত অকণমান পানী দি লৈছোঁ। কুকাৰটোৱে এটা হুইচেল মাৰিলে এতিয়া মই জুইৰ পৰা কুকাৰটো নমাই ৰাখিম। এতিয়া এখন কেৰাহীত মই সৰিয়হৰ তেল লৈ লৈছোঁ। তেলখিনি খুব ভালদৰে গৰম হ'বলৈ দিব। তেলখিনি গৰম হৈ গৈছে, এতিয়া ইয়াত মই কেইটামান জিৰা দি দিছোঁ। আৰু অকণমান হিং দি দিছোঁ। এতিয়া মই ইয়াত বিলাহী পেষ্টটো দি দিম। ইয়াত মই 1 চামুচ কাশ্মীৰী লাল মিৰ্চ দি দিম। আৰু 1 চামুচ ধনিয়া গুড়ি দি দিম। আৰু খুব ভালদৰে লৰাই থাকিব। যেতিয়ালৈকে ওপৰলৈ তেল বিৰিঙি নাহে তেতিয়ালৈকে এইদৰে অকণমান লৰাই থাকিব। এতিয়া এইদৰে তেল বিৰিঙি আহিছে, এতিয়া ইয়াত মই দাইলখিনি দি দিম। দাইলখিনি বেছি ডাঠ নিচিনা দেখিলে অকণমান পানী দি দিব। দাইলখিনি প্ৰায় হৈ গৈছে, এতিয়া মই ইয়াত অকণমান চেনি দি দিছোঁ। নমোৱাৰ আগে আগে ইয়াত এয়া মই কেঁচা জলকীয়া কেইটা দি দিছোঁ। দাইলখন প্ৰায় হৈ গ'ল, এতিয়া আপোনালোকে গেছৰ পৰা নমাই ৰাখিব পাৰিব। ৰহৰ দাইলখন এইদৰে বনালে খাবলৈ খুব ভাল লগা হয়। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে আৰু যদি ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক আৰু শ্বেয়াৰ কৰিব আৰু বনাই খাবচোন এবাৰ আৰু কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ধন্যবাদ।